নমস্কাৰ বহুত দিনৰ মূৰত মই আকৌ আহি গ'লোঁ মছলা পনীৰৰ এই সুন্দৰ ৰেচিপিটোৰ বাবে আৰু এই ৰেচিপিটো বনাবৰ বাবে মই কিছুমান মছলা লৈছোঁ এইখিনি আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব ভালদৰে চাই ল'ব পনীৰ লৈছোঁ বিন সৰু সৰুকৈ কুটি লৈছোঁ এনেদৰে সুন্দৰ ৰেচিপি সোনকালে বনাব পাৰি পিয়াজ এনেদৰে মিক্সিত দুটা পিয়াজ মই ভালদৰে মিক্সিত পেষ্ট বনাই লৈছোঁ আৰু এখন কেৰাহীত এতিয়া মই মিঠাতেল 3 চামুচমান দি বিনখিনি ভাজি ল'ম কেপচিকামো ব্যৱহাৰ কৰিব পাৰে মই বিন লৈছোঁ ইয়াত আপোনালোকে অকমান কাজু দি দিব পাৰে মই কাজু স্কিপ কৰি দিছোঁ নিমখ অকমান দি এইখিনি মই ভালদৰে লৰাই ভাজি ল'ম আৰু ভজা হৈ গ'লে কেৰাহীখনৰ পৰা বাচন এটাত এইখিনি উলিয়াই ল'ম এতিয়া মই কেৰাহীখনতে শুকান জলকীয়া এটা দি দিছোঁ আৰু দুখিলা তেজপাত ইয়াত মই দি দিলোঁ জিৰা গুড়ি দি দিছোঁ আধা চামুচৰ অকমান কম আকৌ এয়া পিয়াজৰ পেষ্ট এই পেষ্টত একেলগে আদা নহৰু বটাও দি দিব মানে আদা নহৰু আৰু পিয়াজ একেলগে পেষ্ট কৰি লৈছোঁ মিক্সিত ভিডিঅ'টো বনাব বহুত দিন হ'ল দিব পৰা নাছিলোঁ কিছুমান অসুবিধাৰ বাবে গতিকে পাহৰি গৈছোঁ তথাপি যত্ন কৰিছোঁ ভালদৰে বুজাই দিবলৈ এয়া নিমখ দিলোঁ হালধি গুড়ি দিছোঁ আধা চামুচ এতিয়া এইখিনি আমি ভালদৰে মিডিয়াম ফ্লেমত 2 মিনিটমান ভাজি ল'ম এয়া ৰঙা জলকীয়াৰ গুড়ি আধা চামুচ আৰু গোটেইখিনি সামগ্ৰী আমি ভালদৰে মিহলাই ল'ম এতিয়া কাটি থোৱা পনীৰখিনি ইয়াতে দি দিছোঁ জুই কম কৰি ৰাখিব বিলাহী এটা পেষ্ট কৰি লৈ সৰু বাটিৰে এবাটি বিলাহী পেষ্ট ইয়াতে মই দি দিলোঁ গোটেইখিনি ভালদৰে এবাৰ আমি লৰাই ল'ম এতিয়া ভাজি থৈ দিয়া বিনখিনিও আমি ইয়াতে দি দিলোঁ আৰু গোটেইখিনি আকৌ এবাৰ ভালদৰে লৰাই আমি ভাজি ল'ম ইয়াত এতিয়া আমি প্ৰায় আধা কাপমান পানী দি দিম পানী লাগিলে অকমান বেছিও দিব পাৰে একাপমান কৰিও দিব পাৰে গোটেইখিনি আমি ভালদৰে ঢাকনি এখন লগাই 3-4 মিনিটমান সময় সিজিবলৈ দিম আৰু মছলা প্ৰায় দিয়া হৈ গৈছে এইখিনি আছে গৰম মছলাখিনি আছে ধনিয়া আছে অকমান জিৰা আছে 3 মিনিটমান পাছত ঢাকনিখন গুচাই আমি ভালদৰে আকৌ গোটেইখিনি লৰাই দিম এয়া প্ৰায় হৈছে এয়া জিৰা গুড়িখিনি দি দিলোঁ এতিয়া আমি লাহে লাহে গৰম মছলাখিনি দি দিম ইলাইচি দালচেনি আৰু লং
বটি থৈ দিছিলোঁ এইখিনি আমি ইয়াতে দি দিলোঁ আপোনালোকে গৰম মছলা পাউডাৰ ইউজ কৰিব পাৰে খুব সুন্দৰ কালাৰ আহিছে জুই বন্ধ কৰি দিলোঁ ধনিয়া পাত ওপৰত ছটিয়াই দিছোঁ এয়া পৰিবেশনৰ বাবে মছলা পনীৰ হৈ গ'ল ঠাণ্ডাৰ দিনত এনেদৰে আপোনালোকে সহজতে মছলা পনীৰ বনাই ঘৰতে ভাত বা ৰুটিৰ সৈতে পৰিবেশন কৰিব পাৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে ক'বলৈ নাপাহৰিব Madhabis Kitchen and Vlog চেনেলটো সাবস্ক্ৰাইব কৰি থব নতুন নতুন ৰেচিপিৰ বাবে ধন্যবাদ